প্ৰদ্যুৎ বৰুৱা এম পি হোৱাত মস্ত ফ্লপ এম পি নাম্বাৰ ওৱান, মন্ত্ৰী থাকোঁতেও তেখেত ফ্লপ মন্ত্ৰী, তেখেত পাৱাৰ মিনিষ্টাৰ আহিছিলে ৰাইজৰ জীয়াটো ভুগিবলগীয়া হৈছিলে, অন্ধকাৰৰ ৰজা বুলি তেখেতৰ নাম আছিলে। সুৰেশ বৰা হ'ল উদিত সূৰ্য আৰু প্ৰদ্যুৎ বৰদল হ'ল ডুবন্তী নাও, সেইকাৰণে ৰাইজ কাৰ লগত থাকিব, উদিত সূৰ্যৰ লগতেই থাকিব। সুৰেশ বৰা ডাঙৰীয়া সংঘৰ্ষ কৰা ডেকা মানুহ, কাম কৰাৰ স্পিৰিট আছে, ৰাইজৰ মাজত ইলেকশ্যন খেলিছে, তিনিটাকে ইলেকশ্যন হাৰিও তেওঁৰ দম আছে, তেওঁ কিমান মানুহ, তেওঁ শক্তিশালী হ'ব লাগিব মেণ্টেলি, তেওঁৰ দৰে কৰ্মীক সমাজকৰ্মীক আগবঢ়াব লাগে। আৰু প্ৰদ্যুৎ বৰদলৈতো মন্ত্ৰী এম পি চব হৈ পেলাই একো কাম কৰিব পৰা নাই, তেওঁ কি কাম কৰিছিলে? প্ৰদ্যুৎ বৰুৱা এম পি হোৱাত মস্ত ফ্লপ এম পি নাম্বাৰ ওৱান, মন্ত্ৰী থাকোঁতেও তেখেত ফ্লপ মন্ত্ৰী, তেখেত পাৱাৰ মিনিষ্টাৰ আহিছিলে ৰাইজৰ জীয়াটো ভুগিবলগীয়া হৈছিলে, অন্ধকাৰৰ ৰজা বুলি তেখেতৰ নাম আছিলে। উদ্যোগত কিমান উদ্যোগ অসমত হ'ল দেখা পাইছেই আপোনালোকে, সেইকাৰণে তেখেত প্ৰত্যেকটো ক্ষেত্ৰতে এজন ফেলৰ মিনিষ্টাৰ আছিলে, ফেলৰ এম পি আছিলে, তেনেকুৱা এজন মানুহকতো এতিয়া কোনো আৰু নগাঁওবাসী ৰাইজে এবাৰ নিদিয়ে। আৰু যি মাইনৰিটি ভোটৰ আশাত তেওঁ নগাঁৱত ইলেকশ্যন খেলিবলৈ সুদূৰ মাৰ্ঘেৰিটাৰ পৰা আহিছে, সেই মাইনৰিটি মানুহ এতিয়া ইণ্টেলিজেণ্ট হৈ গ'ল, মাইনৰিটি মানুহে জানে যে তেওঁলোকক উন্নয়ন লাগিব, কাৰ লগত থাকিব লাগিব। আৰু যিহেতু প্ৰদ্যুৎ বৰদলৈ কৈছে যে বিজেপিৰ যিসকল নেতা কৰ্মী আছে, বিধায়কৰ পৰা আদি কৰি মন্ত্ৰীলৈকে, সকলোৱে বোকাত মিছা কথা কয় বুলি কালি এটা অভিযোগ তুলিছে। যদি বিজেপিয়ে বোকাত মিছা কথা ক'লে হয়, মোদী ডাঙৰীয়াই যদি মিছা কথা ক'লে হয়, প্ৰত্যেকখন নিৰ্বাচনত শ শ আসন বাঢ়ি আছে, 300 পাৰ, এইবাৰ 400 পাৰ, তাই 100খন ভাৰতবৰ্ষৰ নিচিনা এখন গণতন্ত্ৰত কিমান মিছা কথা ক'বলগীয়া আছে? ভাৰতবৰ্ষত যদি আস্থা আছে, ৰাজনীতিক এক নতুন মাত্ৰালৈ লৈ যাব পাৰিছে, ৰাইজৰ মাজত বিশ্বাস দিব পাৰিছে, বিশ্বাসযোগ্যতা এজনেই মানুহৰ ভাৰতবৰ্ষত আছে, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া, এখনেই গেৰাণ্টি ভাৰতবৰ্ষত চলে, এখন নৰেন্দ্ৰ মোদী গেৰাণ্টি, তাৰ বাহিৰে ৰাজনৈতিক গেৰাণ্টিত কাৰো নাই। ৰাজনৈতিক গেৰাণ্টি যিটো ৰাজনীতি গেৰাণ্টি বুলি কয়, ৰাজনৈতিক গেৰাণ্টিত পলিটিকেল গেৰাণ্টি এখনেই গেৰাণ্টি মাত্ৰ বেংকে একচেপ্ট কৰে, সেইখন হ'ল নৰেন্দ্ৰ মোদী গেৰাণ্টি, বাকী ৰাজনৈতিক গেৰাণ্টি কোনো ইছ্যুৱে কৰিব পৰা নাই। গেৰাণ্টি ইছ্যু কৰিবলৈতো দম লাগিব বেংকৰ, তে গেৰাণ্টি ইছ্যু কৰিব কোনে? না ৰাহুল গান্ধীৰ গেৰাণ্টি চলিব, না ছোনিয়া গান্ধীৰ গেৰাণ্টি চলিব, না ভূপেন বৰাৰ গেৰাণ্টি চলিব, না গৌৰৱ গগৈ গেৰাণ্টি চলিব, না প্ৰদ্যুৎ বৰদলৈ গেৰাণ্টি চলিব। গেৰাণ্টি চলিব অসমত এখনেই হিমন্ত বিশ্ব শৰ্মাৰ গেৰাণ্টি, আৰু দিল্লীত এখনেই, ভাৰতবৰ্ষত এখনেই নৰেন্দ্ৰ মোদীৰ গেৰাণ্টি। কিমান ভোটৰ ব্যৱধানত সুৰেশ বৰা জয়ী জিকিব? ভাল ভোটৰ ব্যৱধানত জিকিব সুৰেশ বৰা ডাঙৰীয়া। আৰু আমি কাজিৰঙা লোকসভা সমষ্টিত, যিহেতু মোৰ লোকসভা সমষ্টিত, চুনামি আহিব। সুৰেশ বৰা হ'ল উদিত সূৰ্য আৰু প্ৰদ্যুৎ বৰদল হ'ল ডুবন্তী নাও, সেইকাৰণে ৰাইজ কাৰ লগত থাকিব? উদিত সূৰ্যৰ লগতেই থাকিব। সুৰেশ বৰা ডাঙৰীয়া সংঘৰ্ষ কৰা ডেকা মানুহ, কাম কৰাৰ স্পিৰিট আছে, ৰাইজৰ মাজত ইলেকশ্যন খেলিছে, তিনিটাকে ইলেকশ্যন হাৰিও তেওঁৰ দম আছে, তেওঁ কিমান মানুহ, তেওঁ শক্তিশালী হ'ব লাগিব মেণ্টেলি, তেওঁৰ দৰে কৰ্মীক সমাজকৰ্মীক আগবঢ়াব লাগে। আৰু প্ৰদ্যুৎ বৰদলৈতো মন্ত্ৰী এম পি চব হৈ পেলাই একো কাম কৰিব পৰা নাই, তেওঁ কি কাম কৰিছিলে? প্ৰদ্যুৎ বৰুৱা এম পি হোৱাত মস্ত ফ্লপ এম পি নাম্বাৰ ওৱান, মন্ত্ৰী থাকোঁতেও তেখেত ফ্লপ মন্ত্ৰী, তেখেত পাৱাৰ মিনিষ্টাৰ আহিছিলে ৰাইজৰ জীয়াটো ভুগিবলগীয়া হৈছিলে, অন্ধকাৰৰ ৰজা বুলি তেখেতৰ নাম আছিলে। উদ্যোগত কিমান উদ্যোগ অসমত হ'ল দেখা পাইছেই আপোনালোকে, সেইকাৰণে তেখেত প্ৰত্যেকটো ক্ষেত্ৰতে এজন ফেলৰ মিনিষ্টাৰ আছিলে, ফেলৰ এম পি আছিলে, তেনেকুৱা এজন মানুহকতো এতিয়া কোনো আৰু নগাঁওবাসী ৰাইজে এবাৰ নিদিয়ে। আৰু যি মাইনৰিটি ভোটৰ আশাত তেওঁ নগাঁৱত ইলেকশ্যন খেলিবলৈ সুদূৰ মাৰ্ঘেৰিটাৰ পৰা আহিছে, সেই মাইনৰিটি মানুহ এতিয়া ইণ্টেলিজেণ্ট হৈ গ'ল, মাইনৰিটি মানুহে জানে যে তেওঁলোকক উন্নয়ন লাগিব, কাৰ লগত থাকিব লাগিব। আৰু যিহেতু প্ৰদ্যুৎ বৰদলৈ কৈছে যে বিজেপিৰ যিসকল নেতা কৰ্মী আছে, বিধায়কৰ পৰা আদি কৰি মন্ত্ৰীলৈকে, সকলোৱে বোকাত মিছা কথা কয় বুলি কালি এটা অভিযোগ তুলিছে। যদি বিজেপিয়ে বোকাত মিছা কথা ক'লে হয়, মোদী ডাঙৰীয়াই যদি মিছা কথা ক'লে হয়, প্ৰত্যেকখন নিৰ্বাচনত শ শ আসন বাঢ়ি আছে, 300 পাৰ, এইবাৰ 400 পাৰ, তাই 100খন ভাৰতবৰ্ষৰ নিচিনা এখন গণতন্ত্ৰত কিমান মিছা কথা ক'বলগীয়া আছে? ভাৰতবৰ্ষত যদি আস্থা আছে, ৰাজনীতিক এক নতুন মাত্ৰালৈ লৈ যাব পাৰিছে, ৰাইজৰ মাজত বিশ্বাস দিব পাৰিছে, বিশ্বাসযোগ্যতা এজনেই মানুহৰ ভাৰতবৰ্ষত আছে, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া, এখনেই গেৰাণ্টি ভাৰতবৰ্ষত চলে, এখন নৰেন্দ্ৰ মোদী গেৰাণ্টি, তাৰ বাহিৰে ৰাজনৈতিক গেৰাণ্টিত কাৰো নাই। ৰাজনৈতিক গেৰাণ্টি যিটো ৰাজনীতি গেৰাণ্টি বুলি কয়, ৰাজনৈতিক গেৰাণ্টিত পলিটিকেল গেৰাণ্টি এখনেই গেৰাণ্টি মাত্ৰ বেংকে একচেপ্ট কৰে, সেইখন হ'ল নৰেন্দ্ৰ মোদী গেৰাণ্টি, বাকী ৰাজনৈতিক গেৰাণ্টি কোনো ইছ্যুৱে কৰিব পৰা নাই। গেৰাণ্টি ইছ্যু কৰিবলৈতো দম লাগিব বেংকৰ, তে গেৰাণ্টি ইছ্যু কৰিব কোনে? না ৰাহুল গান্ধীৰ গেৰাণ্টি চলিব, না ছোনিয়া গান্ধীৰ গেৰাণ্টি চলিব, না ভূপেন বৰাৰ গেৰাণ্টি চলিব, না গৌৰৱ গগৈ গেৰাণ্টি চলিব, না প্ৰদ্যুৎ বৰদলৈ গেৰাণ্টি চলিব। গেৰাণ্টি চলিব অসমত এখনেই হিমন্ত বিশ্ব শৰ্মাৰ গেৰাণ্টি, আৰু দিল্লীত এখনেই, ভাৰতবৰ্ষত এখনেই নৰেন্দ্ৰ মোদীৰ গেৰাণ্টি। কিমান ভোটৰ ব্যৱধানত সুৰেশ বৰা জয়ী জিকিব? ভাল ভোটৰ ব্যৱধানত জিকিব সুৰেশ বৰা ডাঙৰীয়া।
আৰু আমি কাজিৰঙা লোকসভা সমষ্টিত যিহেতু মোৰ লোকসভা সমষ্টিত সুনামি আহিব।